আৰু জি হকলে ফিল্মখন সোৱা নাই হি হতক মই ব্যাড লক কব বিচাৰি বৰ্তমান সময়ত ইমান এডভান্স যে আমাৰ অসমত হব মই ভবা নাছিল হেলো গাইজ কেনে আছে বিবি হেলো বিবি নাই আছো আমি রেডি হৈ আছো ইয়া কিফালে সাৰ নিজৰ হাতিয়াৰ লৈ কেমেৰা লৈ কেমেৰাটো হাতিয়াৰে আৰু এফালে গোটেইখিনি আহি আছে বাকীবোৰে ৰেডি হাত জোকাৰি হাত জোকাৰি আজি নলবাৰীত আমাৰ লাষ্ট ডে হয় অৱতৰণৰ লাষ্ট প্ৰিমিয়াৰ হয় আৰু আমি সব ৰেডি হৈ আছোঁ কাইলৈৰ পৰা আমি নলবাৰীক বিদায় জনাম তেনেহ'লে আজি ব্লগটো শেষলৈকে থাকিব তেনে ব্লগ আগবাঢ়ক ভিডিঅ' এয়া অৱতৰণৰ বেনাৰ কাষত আমাৰ গ্ৰুপৰ কাষতে এখন ধুনীয়াকৈ এখন দোকান আছে মানে গছ গছ নহয় মানে ফুল আদিবিলাক গছেই হয় ফুল এয়া হাইদৰালিদা হাইদৰালিদা এই এখন ধুনীয়াকৈ মেনেজ কৰিছে এই দোকানখন ইয়াতে বঢ়িয়াকৈ হয় দোকানৰ নিৰ্দিষ্ট কোনো নাম নাই ধুনীয়া ধুনীয়া ফুল ইয়াত আপোনালোকে পাব আৰু এইখন আমাৰ অৱতৰণৰ বেনাৰখন আৰু লগত নাৰ্জি ফুল এইটো কি ফুল দাদা এইটো নাৰ্জি নাৰ্জি ন আৰু এয়া নাৰিকলৰ নিচিনা লাগিছে এইবিলাক কি মোমাই তামুলি মোমাই তামুলি আপুনি কিমান সদায় বহে নে ইয়াতে সদায় পাৰ্মানেণ্ট পাব সদায় পাৰ্মানেণ্ট বহে ন তাৰ দিনত বহে ৰাতিটো নবহে ৰাতি সাতটালৈকে ৰাতিপুৱা আঠটালৈ ৰাতিপুৱা আঠটালৈকে গছবিলাক অলপমান চিনাকি কৰি দিয়ক দৰ্শকসকলক এইটো এইটো আপোনাৰ চিজিয়াম এইটো চিজিয়াম চিজিয়াম এইটো এৰেলিয়া এৰেলিয়াম এইটো নেমু গোল নেমু গোল নেমু হয় হয় গোল নেমুটো বাৰু চিন্তাই লোকেলটো এইটো নাৰিকল এইডাল হ'ল নাৰিকল ন আৰু এইফালে এইবিলাক এইফালে ফুল ফ্লাৱাৰ পিটুনিয়া ইম্প্ৰেশ্যন পিটুনিয়াবিলাক আছে নলবাৰীৰ যিসকল ইয়াত ব্যক্তিসকল লোকসকল আছে তেখেতসকলে ইয়াৰ পৰা ফুল আদি সংগ্ৰহ কৰিব পৰা খুব ধুনীয়া ধুনীয়া ফুল হয় আমাৰ দোকানখন সদায় পাব নহ'লে যিকোনো মূল্যৱান বস্তু পাব গছ গছনি ফল পুলি এইবিলাক পাব এতিয়া বৰ্তমান শ্বুটিং আৰম্ভ হোৱা নাই হেৰি আৰম্ভ হোৱা নাই চিনেমা আৰম্ভ হোৱা নাই আৰু আমাৰ যিখিনি ডাইৰেক্টৰ গ্ৰুপছ আছিল সেই গ্ৰুপছে নিজাববীয়াকৈ এখন শ্বৰ্ট ফিল্ম বনাই আছে বহুত সোনকালে আপোনালোকে সেয়াও দেখিবলৈ পাব তাৰ শ্বুটিঙৰ কিবা এটা আপোনালোকক মই এটা দুটা ক্লিপ আপোনালোকক দেখাম আৰু সেইটো আপোনালোকে ইউটিউব চেনেলত গৈ আপোনালোকে চাব পাৰে টি ডি ষ্টুডিঅ'ৰ অফিচিয়েল যিটো ইউটিউব চেনেল এইটো ব্লগ চেনেলটো নহয় অফিচিয়েল যিটো ইউটিউব চেনেল তাত আপোনালোকে এই ভিডিঅ'বোৰ পাব সেই লিংক মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাই ল'ব আপোনালোকে গম পাব চিনেমাৰ শ্বুটিং কেনেকৈ হয় কি কৰে সেইবিলাকৰ বিষয়ে ইয়াত দেখাইছে পুৰা বেলকনিত ৰৈ আছো মই এক চাইডৰ পৰা এক ৰাউণ্ড মই আপোনালোকক দেখাব বিচাৰিছোঁ একফালৰ পৰা চাওক নাট্য মন্দিৰটো ইয়াতেই আৰম্ভ হৈছিল অসমৰ প্ৰথমখন কল্পবিজ্ঞানৰ চলচ্চিত্ৰ ইফালে শ্বুটিং চলি আছে গতিকে মই আঁতৰিব লাগিব সেয়া দেখিছে নহয় আমাৰ এইখিনি স্বৰ্গদেউ অন্য এটা চিন দেখাইছোঁ আপোনালোকক মই মনে মনে কথা ক'ব লগা হৈছে তো তেওঁলোকৰ শ্বুটিং চলি আছে এই শ্বৰ্টছবিলাক আপোনালোকক এইকাৰণে দেখাইছোঁ যে যিসকল চিনেমাৰ প্ৰতি আগ্ৰহী অভিনয়ৰ প্ৰতি আগ্ৰহী কেমেৰাৰ অভিনয়ৰ প্ৰতি আগ্ৰহী তেখেতসকলে কেনেকৈ শ্বুটিং হয় কেনেকৈ কি কৰে তাৰ এটা সামান্যতম হ'লেও এটা আভাস পাব এই ভিডিঅ'টোৰ জৰিয়তে আৰু এই শ্বৰ্টছবিলাকৰ জৰিয়তে এই ফুটেজবিলাকৰ জৰিয়তে এইটো এটা ক্লজ আপ শ্বট লৈ থকা দেখাবলৈ পাইছে আপোনালোকে কেমেৰাৰ সন্মুখৰ পৰা ল'লে এইটো ক্লজ আপ শ্বট মানে কেমেৰাৰ ওচৰে পাজৰে যদি শ্বটটো লোৱা হয় এইটো ক্লজ আপ শ্বট বুলিয়ে কোৱা হয় সাধাৰণতে আৰু এই শ্বটটো যদি দূৰৰ পৰা লোৱা হয় লং ডিষ্টেঞ্চ থাকে সেইটো লং শ্বট বুলি কোৱা হয় ক্লজ আপ শ্বটটো যেতিয়া গম পালে সেইটো বাকীখিনি আপোনালোকে গম পাব যে লং শ্বট সেই তাৰ পৰা ইয়ালৈ যেতিয়া দিয়া হয় তেতিয়া সেইটো হ'ব লং শ্বট সেইটো ডিফাৰেঞ্চটো ক্লজ আপ শ্বট আৰু লং ডিষ্টেঞ্চ বহুত লং ডিষ্টেঞ্চো থাকে সেইটোৰ লগত এই শ্বটছটো টেকনিকেল লাইনৰ মানুহখিনিয়ে চাই হয়তো খুব ভাল পাব
মানে হলৰ কাৰিকৰি দিশটো বিষয়ে মই আপোনাক দেখাই আছো সাউণ্ড সিস্টেম হয় ইয়াতে সাউণ্ডটো ইয়াৰ পৰা আমাৰ ইয়াৰ পৰা সাউণ্ড কন্ট্ৰোলিংটো সাউণ্ডটো ইয়াৰ পৰা কন্ট্ৰোলিং কৰা হয় মই হল বুলি কথাটো ঠিক কোৱা নাই মই এটো দেখাব খুজিছো যে নাট্য মন্দিৰৰ কাম কাজবোৰ কেনেকে কৰে হেতু মানে টেকনিকেল যেটো আৰু এক্টৰ এক্ট্ৰেছবিলাকটো আপোনালোকে দেখেই কাৰিকৰি দিশটো এতিয়া দেখিছে যিটো অপাৰেটিং চিষ্টেম সেইটো কণ্ট্ৰলিং কৰি আছে আমাৰ নীতেশ ভাইয়ে এয়া এটা লেপটপ আপোনালোকে দেখিছে আৰু এটা প্ৰজেক্টৰ আপোনালোকে দেখিছে এই লেপটপৰ থ্ৰুদি প্ৰজেক্টৰ আৰু প্ৰজেক্টৰ থ্ৰুদি ডাইৰেক্ট স্ক্ৰীণত আমি যিটো প্লে হয় সেইটো ডাইৰেক্ট স্ক্ৰীণৰ থ্ৰুদি স্ক্ৰীণত আমি দেখিবলৈ পাওঁ আৰু এইবোৰ কাম কৰোঁতে আমি দৰ্শক অহাৰ বহুত আগেয়ে কৰিব লগা হয় ধৰক 11টাত আমাৰ শ্ব' আছে 11টাতে আছে আমাৰ শ্ব' কিন্তু আমি ৰাতিপুৱা 7টা 8টাতে এইবিলাক চব মানে আগতীয়াকৈ ৰেডি কৰি থ'ব লাগে এতিয়া নীতেশৰ হাতত যিটো আপোনাৰ কীবৰ্ড দেখিছে সেই কীবৰ্ড দিয়ে গোটেইখিনি কণ্ট্ৰলিং কৰি থাকে লেপটপে হওক বা প্ৰজেক্টৰ হওক চব মানে খেলখন ইয়াতে আছে এইবাৰ আৰু অলপ প্ৰেক্টিকেলি চাওক আপোনালোকে এয়া চাওক প্ৰজেক্টৰ কানেক্ট কৰি আছে নীতেশ আৰু কণ্ট্ৰলিং কৰি আছে নীতেশে এয়া প্ৰজেক্টৰ আপোনাৰ পোহৰ দেখিছে আৰু এতিয়া আপোনালোক মই স্ক্ৰীণখন দেখাম এয়া চাওক স্ক্ৰীণখন প্লে দেখিছে আপুনি প্লে হোৱা দেখিছে টি ডি ফিল্ম ষ্টুডিঅ' মানে কণ্ট্ৰলিংটো এইফালৰ পৰা আৰু গোটেইখিনি পাৰফৰ্মেঞ্চ ড্ৰামাবিলাকত যে আহে লাইট পাৰফৰ্মেঞ্চ থাকে এই বস্তুটো ইউজ হয় এইটো যিহেতু হলত নাই আমি নাট্য মন্দিৰত আছোঁ এই এইটো ছাইডে এটা থাকে আৰু এই ছাইডে এটা থাকে আৰু ইয়াৰ পৰা আপোনালোকে যায় তালৈ পূৰা একদম ফকাছ যায় আৰু তেনেকৈ আৰু ইয়াতো আছে অন্য এটা লাইট ছিষ্টেম দেখিছে সেই দুটা এইটো এটা আৰু সেইটো কোণত থকা লাইট দুটাই এইবিলাক শিকিবৰ কাৰণে জানিবৰ কাৰণে আজিকালি ডাঙৰ ডাঙৰ কোৰ্ছ দিয়া হয় মই আপোনালোকক এইবোৰ সকলো ফ্ৰীতে দি দিছোঁ বুলি ধৰি লওক আৰু বিষয়ে বা নাট্য মন্দিৰৰ বিষয়ে কিবা অলপ আধা সিমানখিনি দিলোঁ এতিয়া আমি আকৌ টিকেট কাউণ্টাৰত আমি নহয় মই আহিছোঁ বাকীকেইজন অলৰেডি ৰেডিয়ে আছে হিমাক্ষী জয়জুন আৰু মই আৰু এতিয়া আমাৰ চলি আছে ফুল চুইভত টিকট বিক্ৰী আৰু এই টিকট বিক্ৰীৰ মাজে মাজে আমাৰ চলি আছে মাজে মাজে কিছু বিৰতি কিছু জিৰণি এই বিৰতি আৰু জিৰণিৰ মাজতে আপোনালোকে দেখিবলৈ পাইছে টি ডি ষ্টুডিঅ'ৰে কিছুমান ঘৰুৱা দৃশ্যৰ ৰেঙনি লাহে লাহে আজি নলবাৰী নাট্য মন্দিৰৰ কাৰ্যসূচী সামৰণিৰ দিশে গৈ আছে আমিও আগবাঢ়ি গৈ আছোঁ এতিয়া আপোনালোকক দেখাব খুজিম দৰ্শকৰ কিছুমান ফিডবেক তেনেহ'লে বলক আমি তাকেই এপাক চাওঁগে বৰ্তমান সময়ত ইমান এডভান্স যে আমাৰ অসমত সকমো হোৱা নাছিল ইমান এডভান্স ইমান টেকন'লজি ইউজ কৰি এখন চিনেমা বনাইছে যোনে বনাইছে যিজন ডাইৰেক্টৰ তেওঁক মই ধন্যবাদ দিছোঁ ধুনীয়া ধুনীয়া বনাইছে ফিল্মখন এছামিজ ইণ্ডাষ্ট্ৰীৰ ভিতৰত এনেকুৱা ফাৰ্ষ্ট ফিল্ম পাইছোঁ যে ইমান ধুনীয়া লাগিছে চুটি ছবি চাইছোঁ কিন্তু এইখন সম্পূৰ্ণ বিজ্ঞান ভিত্তিক ন এইখন যিহেতু অসমৰ প্ৰথমখন ছায়েঞ্চ ফিকশ্যন মুভি ইয়াৰ ছেকেণ্ড পাৰ্টটো আপুনি বিচাৰেনে শ্বিয়'ৰ মই বিচাৰোঁ এছামিজ ফিল্ম ইণ্ডাষ্ট্ৰীত এনেকুৱা মুভি আৰু ওলাওক আৰু ইয়াৰেও ছেকেণ্ড পাৰ্ট ওলাওক আৰু বিশেষকৈ অৱতৰণৰ ছেকেণ্ড পাৰ্টো আমি বিচাৰিম আমি চাবলৈ আগ্ৰহী অ'কে গতিকে ভৱিষ্যতলৈ হওক কামনা কৰিছোঁ আপুনি ভাবে কল্পবিজ্ঞানৰ চলচ্চিত্ৰ অসমত আৰু মানে নিৰ্মাণ হ'ব লাগে হোৱাটো বিচাৰোঁ এনেকৈ যদি আৰু অসমত এনেকুৱা ধৰণৰ চিনেমা হয় তেতিয়াহ'লে অসমখনত চিনেমা জগতত আৰু এখোপ আৰু বহুত এখোপ আগুৱাই যাব বুলি মই ভাবোঁ এনেকুৱা ধৰণৰ যিবোৰ চিনেমা আছে মানে আপুনিতো চালে অলৰেডি যিসকলে চোৱা নাই তেখেতে যিসকল চোৱা নাই দৰ্শকক তেখেতসকলক কি ক'ব যিসকলে ফিল্মখন চোৱা নাই সিহঁতক মই বেড লাক ক'ব বিচাৰিম বিকজ ফিল্মখনৰ জৰিয়তে আমি বহুতখিনি শিকিব পাৰিছোঁ আৰু সিহঁতেও হয়তো আহিলে যদি চালে হয় নিজৰ ফেমিলিৰ লগত ফিল্মখনত শিকিব পাৰিলে হয় বহুতখিনি তেওঁলোকক কওঁ যে এনেকুৱা ধৰণৰ চিনেমা চাওক এনে আজি এতিয়া এনেকুৱা সুবিধা এই নলবাৰী নাট্য মন্দিৰত এনেকুৱা এটা সুবিধা লৈ আহিছে এনেকুৱা এখন চিনেমা লৈ আহিছে ওচৰ চুবুৰীয়াই বা ডাইৰেক্টৰৰ নামটো কি আছিলে মই পাহৰিলোঁ তেওঁ ইয়াতে এনেকুৱা সুবিধা এটা দিছে দৰ্শকে আহক চিনেমাখন চাওক তাৰ পৰা কিবা এটা পাব মই নিজে পালোঁ কিবা কিবি হয় এনে আৰু আপুনি এইটো ভাবেনে যে এইখন চিনেমাৰ পিছত অসমত এটা নতুন ধাৰাৰ সৃষ্টি হ'ব চিনেমা জগত হ'ব নিশ্চয় হ'ব নিশ্চয় হ'ব 25 বছৰ আগৰ পৰা বৰ্তমান মানৱ প্ৰজাতিটো যি বহুত আগুৱাই গৈছে সেইটো এটা ইয়াত সন্নিৱিষ্ট হৈছে চিনেমাখনৰ এনেকুৱা কিবা মুহূৰ্ত আছিল নেকি আপোনাৰ মানে চাই থাকোঁতে যিটোত আপুনি মানে হেৰাই গৈছে চুই যায় বুলি যে কয় তেনেকুৱা মুহূৰ্ত কিবা হেৰাই যোৱা মুমেণ্ট মানে এটা আছে যে যেতিয়া ছোৱালীজনী আহে আৰু মানে যেতিয়া
Rani Lila jitu ase tekhete jetia hopunot ahi pele taik jiwor bikhoy koy gote khini etu mane ekdom suijwa moment hoy mul karone part ase hoy jetia amar jitu animated jitu skin dekhaisile tat animation jitu ei 15000 bosor agor ghotona jitu dekhaisile tat ami amak nijoke mane ami real life thoka jan onubhob hoisile amar mane hetu ekebar real jan lagisile amar phal jeni koru swali joni swali joni acting mor lagi goise yat acting lagi goise lagi gutei gutei amak gutei mane production gutei gutei bahut bhal korise sobi kono kahini chitra kono ari bhi kiba dui har ko na thike ase moi jekhini saisu dane thike paisu mar agote just jene ke prithibi dhongko hoise ba yate dekhaise alien or chure tar pasot yate dekhaise je bayu produkhon etc chureo prithibi dhongko hobo pare etu amak agjaroni eta dise film khone to ami save hobo lage etu moi bisaru je ami hokolre manob jati tu save hobo lage apuni je ghor pa ulai aisile apuni bhabisile ne je film khon enekua dhorona hobo na bahut na নতুন প্রযুক্তিয়ে সন্নিবিষ্ট করেছে অসমীয়া সিনেমাত আজিলে কেনেকুৱা দেখা নাই মই ভবা নাছিলো মই ভাবিছিলো মানে অসমত এনেকুৱা ইমান হেৰি কৰি কেনেকৈ বনাব তথাপিতো কিবা কিবি হেৰি কৰি বনাব পাৰিছে কি জানি হয় তেনেকুৱা ভাবিছিলো কিন্তু মই চাই দেখিলো যে বা বহুত ওপৰত অসম বৰ্তমান এই এনেকুৱা চিনেমাৰ ক্ষেত্ৰত বহুত আগলৈ ধুনীয়া এতকৈ আৰু বঢ়িয়া ধুনীয়া চিনেমা বনাব পাৰিব বুলি আশা আছে নলবাৰী নাট্য মন্দিৰৰ আমাৰ শেষটো টাইম আৰু শেষ টাইমত আমি তিনিটা আছোগে তিনিটা আছো মানে টিকেট কাউণ্টাৰত আমি তিনিটা আছো বাকী সকলোবিলাক আছে এই ব্লগটো আমি ইমানতে সমাপ্ত কৰিলোঁ আৰু এইটো আমাৰ শেষ শ্ব' আৰু বাই